হেল্ল' বন্ধুসকল, কেইদিনমান আগতে অসমৰ মন্ত্ৰীয়ে মানে যিটো সেই শক্তিমন্ত্ৰী, তেওঁ কৈছিলে যে অসমত বহুত পোষ্ট খালী হৈ আছে ইলেক্ট্ৰিচিটি বিভাগত, সেই পোষ্টসমূহ পূৰণ কৰা হ'ব। সেই মৰ্মে আজি পোষ্টসমূহৰ এটা ন'টিফিকেশ্যন আহি গ'ল। গোটেইবিলাক আমি ইয়াত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো চাই থাকিব শেষলৈকে, গোটেই ডিটেইলছ পাই যাব। আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব যাতে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক আগলৈ পাই থাকে, ইনফৰ্মেশ্যনবিলাক আগলৈ যাতে আপোনালোকে পাই থাকিব পাৰে, লাভ কৰিব পাৰে। আহক এতিয়া আমি গোটেই ডিটেইলছখিনি আলোচনা কৰোঁ, কি কি পোষ্ট ওলাইছে, কোৱালিফিকেশ্যন কি কি হ'ব, কোনদিনাৰ পৰা আমি সেই অনলাইন কৰিব পাৰিম, লাষ্ট ডেট কোনদিনা, সকলোবোৰ কথা আলোচনা কৰিম এই ভিডিঅ'টোত। আহকচোন নেক্সটখিনি চাই লওঁ বাৰু। এক নম্বৰ পোষ্ট আছে AAO অৰ্থাৎ এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ। ইয়াত আছে আনৰিজাৰ্ভ আছে 17টা, 4টা আৰু 7টা, OBC MOBC 934, ST 412, SC 214, STP ST হিলছ 2114, PWD 001, এনেকৈ আছে। টোটেল 60 পোষ্ট আছে, আপোনালোকে চাই লওক। কোৱালিফিকেশ্যন বেচেলাৰ ডিগ্ৰী হ'ব লাগিব, আৰ্টছ চায়েন্স বা কমাৰ্চ যিকোনো 55% থাকিব লাগিব। আৰু লগতে এজ লিমিট 21ৰ পৰা 44, আৰু কেটেগৰী ৱাইজ আপোনালোকৰ এইটো এজটো বঢ়াই দিয়া হ'ব SC ST OBCৰ কাৰণে। আপোনাৰ এতিয়া যদি চিনি পোৱা নাই, মই গোটেই লাষ্টতে তাৰ ডিটেইলছ দি আছোঁ, চাই ল'ব, চাই থাকক ভিডিঅ'টো। নেক্সট ভিডিঅ' নেক্সট পোষ্টটোলৈ আহক। এতিয়া ছেকেণ্ড পোষ্ট আছে অফিচ কাম ফিল্ড এচিষ্টেণ্ট, আপোনালোকে চাই লওক। আনৰিজাৰ্ভৰ আছে 349টা, OBC MOBC 272, STP 184, SC 107, ST হিলছ 91, PWD 41, টোটেল 1000 নেকি, এইখিনি চাই ল'বচোন ভালকৈ। এডুকেশ্যন কোৱালিফিকেশ্যন এইটো মিনিমাম হ'ল HSLC অৰ ইকুইভেলেণ্ট, আৰু এজ লিমিট 18ৰ পৰা 44, 46, আৰু OBC MOBC SC ST কাৰণে এজ ৰিলেক্সেশ্যন আছে এজ পাৰ গভৰ্মেণ্ট ৰুল। আৰু আগৰটোত আৰু এইটো দুটা যে কম্পিউটাৰৰ যিটো প্ৰিলিমিনাৰী টেষ্ট থাকে বা কম্পিউটাৰ যিটো প্ৰাইমেৰী সেই নলেজ থাকে, দুটাতে প্ৰয়োজন হ'ব। নাম্বাৰ 3 আছে ৰাইড ফেচিলিটি ড্ৰাইভাৰ, আৰু ইয়াত আছে টোটেল পোষ্ট 25, UR 12, OBC MOBC 7, ST 3, SC 2, ST হিলছ 1। ইয়াতো ধৰক আপোনালোকৰ HSLC লগতে 2 ইয়াৰ্ছৰ প্ৰফেচনেল ড্ৰাইভিং লাইচেঞ্চ থকা হ'ব লাগিব, এজ লিমিট 18 to 44, আৰু লগতে SC OBCৰ কাৰণে ইয়াত এজ ৰিলেক্সেশ্যন আছে সকলোৰে। আপোনালোকে গোটেইখিনি চাই লওক। ইয়াৰ পিছত নেক্সটটো কি আছে আহকচোন চাই লওঁ। তাৰপিছত 4 নম্বৰ বস্তু আছে সহায়ক। ইয়াতো ধৰক আপোনালোকৰ UR আছে 231, OBC MOBC 234, ST হিলছ 110, SC 120, ST আগৰটো প্লেন আছিল এইটো হিলছ 107, টোটেল 872 পোষ্ট আছে। লগতে এডুকেশ্যন কোৱালিফিকেশ্যন HSLC লগতে ITI আপোনালোকৰ ITI থকা হ'ব লাগিব, গভ হিয়ৰ পৰা ৰেজিষ্ট্ৰেশ্যন থকা এখন ITIৰ ফালৰ পৰা। গোটেই ডিটেইলছখিনি আপোনালোকে এডভাৰটাইজটোত চাই ল'ব। ইয়াতো এজ লিমিট 18 to 44, লগতে বিভিন্ন ৰিলেক্সেশ্যন আছে। লগতে এইখিনি হ'ল ফ্ৰেছ কেণ্ডিডেটৰ কাৰণে, যি আৰু এক্সপিৰিয়েঞ্চ যিসকলৰ মানুহৰ ইতিমধ্যে এক্সপিৰিয়েঞ্চ আছে তেওঁলোকৰ কাৰণেও এডভাৰটাইজটোত আছে। সেইটো মই এটা বেলেগকৈ ভিডিঅ' বনাম। আৰু লগতে আপোনালোকক এপ্লিকেশ্যন ফিজটো কৈ দিওঁ বাৰু এইবাৰ। আহকচোন এপ্লিকেশ্যন ফিজটো চাই লওঁ। ইয়াৰ এপ্লিকেশ্যন ফিজটো চাই লওক 500 rupees UR আৰু আনৰিজাৰ্ভ মানে OBC আৰু MOBCৰ কাৰণে, আৰু 250 rupees SC ST কাৰণে। আৰু এই এপ্লিকেশ্যন ফিজটো অকল আপোনালোকে কি বুলি কয় ক্ৰেডিট কাৰ্ড বা ডেবিট কাৰ্ডৰ জৰিয়তে পে' কৰিব পাৰিব। আৰু লগতে আপোনালোকক আৰু এটা বস্তু দেখাই দিওঁ, যদি ভিডিঅ'টোত কিবা চিনি পোৱাত অসুবিধা হৈছে আপোনালোকে এইকেইটা ৱেবছাইট ভিজিট কৰিব পাৰে, www.apdcl.org, www.apdcl.co.in আৰু www.apdcl.lorg। আৰু লগতে মই কৈ দিওঁ যে মোৰ লগত PDF ফাইল আছে গোটেই এডভাৰটাইজটোৰ, আপোনালোকক যদি মোক হোৱাটছআপ কৰে মোৰ ডিছক্ৰিপশ্যনত মোৰ হোৱাটছআপ নম্বৰটো দি দিম, তাত কনেক্ট কৰিলে মোক মই দি দিম ফাইলটো। ধন্যবাদ।